আজি আমি আপোনালোকৰ লগত মিউচুৱেল ফাণ্ডৰ বিষয়ে ডিটেইলছত কথা পাতিম মিউচুৱেল ফাণ্ডৰ বিষয়ে কেইবাটাও পোষ্ট ইয়াৰ আগতে লিখিছো কিন্তু আজিলৈকে ভিডিঅ' বনোৱা কিন্তু হোৱা নাই গতিকে আজি ভিডিঅ' বনাম মিউচুৱেল ফাণ্ডৰ বিষয়ে আৰু ডিটেইলছত কথা পাতিম যদি আজিৰ ভিডিঅ'টো অলপ দীঘলীয়া হোৱা যেন দেখো তেনেহলে ইয়াৰ এটা পাৰ্ট 2 আমি লৈ আহিম কাৰণ এই টপিকটো অকনমান দীঘলীয়া আৰু আপোনালোকে যদি অলপ থ্ৰলি বুজে কথাটো আপোনাৰ কাৰণে কৰিবলৈ ইজি হ'ব ঠিক আছে তেনেহলে আজি মিউচুৱেল ফাণ্ডৰ কথাৰে আৰম্ভ কৰোঁ প্ৰথমতে জানোৱা হওক মিউচুৱেল ফাণ্ড বুলি ক'লে আমি কি বুজি পাওঁ একচুয়ালি মিউচুৱেল ফাণ্ড বিলাক হৈছে কিছুমান ষ্টকৰ গুট ষ্টক মানে ভাৰতৰ ষ্টক বজাৰত যিবিলাক ষ্টক লিষ্ট হৈ আছে তাৰে কিছুমান ষ্টক একগোট কৰি এটা মিউচুৱেল ফাণ্ড বনোৱা হয় গতিকে প্ৰথম এটা উদাহৰণৰ সৈতে কেনেকৈনো ষ্টক বিলাক গুট খুওৱা হয় তাকে চাওঁ হওক এ আমি এটা মিউচুৱেল ফাণ্ড লৈছো নিপন ইণ্ডিয়া লাৰ্জ কেপ ফাণ্ড ডাইৰেক্ট গ্ৰোথ এটো কোনো ৰিকমেন্ডেশন নহয় জাস্ট আমি ষ্টাডি কৰিবৰ কাৰণে লৈছো এটো আইএনডি মানি বুলি যেটো ওয়েবসাইট হয় তাত লৈছো আমি চাওক ইয়াতে আমি প্ৰথম কেনেকৈ এটা মিউচুৱেল ফাণ্ড বনে কেনেকৈ গুটটো বনোৱা হয় হেতুকে চাওঁ হওক ইয়াতে ফাণ্ডটোৰ নাম দেখিছেনে ফাণ্ডটোৰ নাম কি নিপন ইণ্ডিয়া লাৰ্জ কেপ ফাণ্ড ডাইৰেক্ট গ্ৰোথ প্ৰথমতে জানো ইয়াতে কি ষ্টক থাকিব ইয়াতে থাকিব লাৰ্জ কেপ ষ্টক লাৰ্জ কেপ মানে হৈছে ভাৰতৰ টপ 100 কোম্পানী ভাৰতৰ টপ 100টা কোম্পানী লগ হৈ লাৰ্জ কেপ নামৰ যেটো ইনডেক্স হয় এই ইনডেক্সটো বনায় গতিকে আহক ইয়াতে কেনেকুৱা লাৰ্জ কেপ কোম্পানী আছে আমি ইয়াতে চাওঁ ইয়াতে আপোনালোকে চাব পাৰিব এই টপ হোল্ডিংছ দেখিছেনে এছডিএফসি বেংক আছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ আছে আইটিসি আছে আইসিআইসিআই বেংক ইনফোসিস লিমিটেড নেকৈ বহুত বিলাক কোম্পানী একগোট কৰি এটা মিউচুৱেল ফাণ্ড বনোৱা হয় দেখি দি আপোনালোকে চাবলৈ বিচাৰে নহলে গ্ৰোথ গৈও চাব পাৰিব আৰু আইএনডি মানে মই যেটো ইউজ কৰি আছো তাতো গৈ চাব পাৰিব যিকোনো মিউচুৱেল ফাণ্ড আপোনালোকে যদি আগৰ পৰা মিউচুৱেল ফাণ্ড কৰে বা যদি কৰিব বিচাৰে নহলে যেটো এপ আপুনি ইনষ্টল কৰে হেতু এপতে এই গুটিখিন ডাটা আপুনি দেখিবলৈ পাব এটো লুকুৱাই থোৱা ডাটা নহয় দেখিছেনে এই সকলো বিলাকৰ নাম ইয়াতে আছে গতিকে এনেকৈ ষ্টকৰ এটা গুট বনায় আৰু তাৰ ওপৰত এজন ফাণ্ড মেনেজাৰ ৰাখে ফাণ্ড মেনেজাৰ মানে হৈছে ধৰক কোনোবা এজন মানুহ ৰাখি দিলে সেই মানুহজনে আপোনালোকে যিবিলাক পইচা ইনভেষ্ট কৰিব ইনভেষ্ট কৰা টকা পইচাখিনি মেনেজ কৰিব কাৰণে আৰু আজিৰ তাৰিখত এই যিখিনি আমি লিষ্ট দেখিলো যে এই লিষ্টটো আজিৰ তাৰিখত এনেকৈ আছে ইয়াতে চাওক এছডিএফসি বেংকত 8.74% ওয়েটেজ দেখুওৱা হৈছে হয়তো কিছুদিন পিছত এই ওয়েটেজটো বাঢ়িব বা কমিবও পাৰে সেই ফাণ্ড মেনেজাৰ জনে এই কামখিনি কৰে কোট ওয়েটেজ বঢ়াব লাগিব কোট কমাব লাগিব কি কিনিব লাগিব কি বেচিব লাগিব এই গুটেখিনি মেনেজ ফাণ্ড মেনেজাৰ জনে কৰে এতিয়া হক দুটামান সংজ্ঞা দুটামান ডেফিনিশন জানিবলৈ চেষ্টা কৰো আসলে মিউচুৱেল ফাণ্ডৰ কথা যদি আপুনি থ্ৰলি জানিবলৈ বিচাৰে তেনেহলে এই সংজ্ঞাকিটা যথেষ্ট প্ৰয়োজনীয় প্ৰথমতে বাৰে বাৰে মানুহে কৈ থকা শুনো যে এসআইপি মানে নো কি এসআইপি মানে হৈছে এটা বিশেষ সময়ৰ অন্তৰালত মাহেকীয়াকৈ 15 দিনৰ মূৰত বা এসপ্তাহৰ মূৰত বা দৈনিক ডেইলি আপুনি যেনেকৈ কৰিবলৈ বিচাৰে একেটা সময়ৰ অন্তৰালত যদি আপুনি অলপ পইচা মিউচুৱেল ফাণ্ডত সোমোৱাই গৈ আছে হেতু কম আমি এসআইপি সিস্টেমেটিক ইনভেষ্টমেন্ট প্লান তাৰপিছত এই লামসাম ধৰক আপোনাৰ হাতত 1 লাখ টকা এটা আছে সেই 1 লাখ টকাটো আপুনি মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিব বিচাৰে আপুনি একেলগতে 1 লাখ টকা ইনভেষ্ট কৰি দিলে এটু ক'ব লামসাম তাৰপিছত হল এএমচিৰ অৰ্থ হৈছে এছেট মেনেজমেন্ট কোম্পানী আপুনি যেটো কোম্পানীৰ মিউচুৱেল ফাণ্ডত পইচা লগাব সেই কোম্পানীটোক ক'ব এএমচি বুলি এতিয়া এই ক্ষেত্ৰত আমি যেটো যে এক্সাম্পল লৈছিলো সেই এক্সাম্পলটোৰ ক্ষেত্ৰত নিপন হৈছে ইয়াৰ এএমচি নিপন ইণ্ডিয়া লাৰ্জ কেপ ফাণ্ড হয় না ইয়াতে এই নিপন ইণ্ডিয়া এই নামটো হৈছে এএমচিৰ নাম ইয়াৰ পিছত আহিলে এনএভি নেট এছেট ভ্যালু যেনেকৈ আপুনি ষ্টক কিনোতে ষ্টকৰ এটা প্ৰাইস পায় যে তেনেকৈ মিউচুৱেল ফাণ্ডৰো এটা প্ৰাইস উলিওৱা হয় ইয়াৰ ক্যালকুলেশনটো আমাৰ জনাৰ প্ৰয়োজন নাই হেতু ফাণ্ড মেনেজাৰে কৰে কেনেকৈ কি ক্যালকুলেট কৰিব লাগে এই ক্যালকুলেট কৰা যেটো ভ্যালু সেই ভ্যালুটোৰ ওপৰতে আমি কিনা বেচা কৰো যদিহে আমি উদাহৰণ লোৱা ফাণ্ডটোৰ এনএভি কথা চাবলৈ যাওঁ তেনেহলে আপুনি ইয়াতে দেখিবলৈ পাব এনএভি এজ অন 12/08/2024 96.44 পইচা আজিৰ তাৰিখত এই নিপন ইণ্ডিয়া লাৰ্জ কেপ ফাণ্ডৰ এনএভি হয় এটা ধৰক এটা এক্সাম্পলৰ সৈতে আমি বুজিবলৈ চেষ্টা কৰো ধৰক এটা মিউচুৱেল ফাণ্ডৰ এনএভি 15 টকা আৰু আপুনি 1000 টকাৰ মিউচুৱেল ফাণ্ড কিনিলে তেনেহলে আপোনাৰ হাতত কিমানটা মিউচুৱেল ফাণ্ডৰ ইউনিট আহিব 1000ক 15 ৰে ডিভাইড কৰি দিয়ক প্ৰায় 66.6 টা আপোনাৰ হাতত মিউচুৱেল ফাণ্ডৰ ইউনিট আহিব আৰু ধৰক আপোনাৰ মিউচুৱেল ফাণ্ডৰ ইউনিটৰ ভ্যালু বাঢ়ি গৈ যেটো 15 টকা আছিল এটো 20 টকা হৈ গল আৰু আপুনি বিক্ৰী কৰিবলৈ মন কৰিলে আপুনি বিক্ৰী কৰিবলৈ মন কৰিলে তেনেহলে আপোনাৰ হাতত যে 66.6 টা মিউচুৱেল ফাণ্ডৰ ইউনিট আছিল তাৰ ভ্যালু কিমান হ'বগৈ প্ৰায় 1332 টকা মানে আপোনাৰ 1000 টকাৰ ইনভেষ্টমেন্টত আপোনাৰ ৰিটাৰ্ণ হ'লগৈ 332 টকা এনেকৈ মিউচুৱেল ফাণ্ডৰ লাভ লোকসান হয়
যদি NAV ৰ ভ্যালু কমি যায় তেনেহলে আপোনাৰ লোকসান হ'ব আৰু NAV যদি বাঢ়ি যায় তেনেহলে আপোনাৰ লাভ হ'ব আৰু এই NAV ৰ ভ্যালু প্ৰতিদিনে কম বেছি হয় যেদিনা আপোনাৰ ষ্টক মাৰ্কেট খোলা থাকিব সেইদিনা NAV ৰ ভ্যালু চেঞ্জ হ'ব পাৰে ইয়াৰ পিছত জানো হক এক্সিট লোড কি এক্সিট লোড হৈছে যেতিয়া আপুনি মিউচুৱেল ফান্ড ৰিডিম কৰিব যেতিয়া আপোনাৰ মিউচুৱেল ফান্ড উলিয়াব হেতু সময়ত কিছুমান মিউচুৱেল ফান্ডত কিছুমান চাৰ্জেস লাগে যে যদি আপুনি এবছৰ আগতে উলিয়ায় তেনেহলে 0.1% বা 1% অৰ চাৰ্জ লাগিব এনেকুৱা ধৰণৰ চাৰ্জেস থাকে একে এক্সিট লোড বুলি কয় এতিয়া চাও হক আমি যেটো এক্সাম্পল হিচাপে ফান্ড লৈ থৈছো তাৰ এক্সিট লোড কিমান এটা দেখিছে নে এটো এক্সিট লোড বুলি লেখাই থৈছে চাওক 1% কেতিয়া এটা কন্ডিশনটো আছে চাওক এক্সিট লোড ইফ exit load of 1% if redeemed in 1 to 7 days মানে আপুনি যেদিনা পইচা হুমুৱাব তাৰ পৰা এক সপ্তাহৰ ভিতৰত যদি আপুনি উলিয়ায় তেতিয়া আপুনি 1% চাৰ্জেস দিব লাগিব কিন্তু তাৰ পিছত যদি উলিয়ায় ইয়াত কোনো এক্সিট লোড নাই এক্সিট লোডৰ সাধাৰণতে এক্সিট লোড বিলাক এনেকুৱা হয় কিছুমান ফাণ্ডত এক সপ্তাহ থাকে কিছুমান ফাণ্ডত এবছৰলৈকে থাকে বা তাতকৈ বেছিও থাকিব পাৰে গতিকে হেতু আপোনালোকে সদায় ফাণ্ড এটা লোৱাৰ সময়ত চেক কৰা জৰুৰী তাৰ পাছত আহিল এক্সপেন্স ৰেশিও হৈছে আপোনাৰ হাতৰ পৰা পইচা লৈ কোনোবা এজনে আপোনাৰ পইচাখিনি যে মেনেজ কৰি আছে তেওঁৰ এটা খৰচ থাকিব বা আপোনাৰ মিউচুৱেল ফান্ড কোম্পানী বিলাকে বিভিন্ন ধৰণৰ এডভাৰটাইজিংৰ কাম কৰে বা আপোনাৰ হৈ যেতিয়া ষ্টক কিনোতে ব্ৰোকাৰেজৰ পইচা দিব লাগে হেবিলাক কাম কৰে সেই ক্ষেত্ৰত এটা চাৰ্জেস মিউচুৱেল ফান্ড কোম্পানী আপোনাৰ পৰা লয় এই ফান্ডটো হৈছে এক্সপেন্স ৰেশিও এতিয়া আমি আগতে এক্সাম্পল লোৱা ফান্ডৰ এক্সপেন্স ৰেশিও চাওঁ আহক এটা দেখিছেনে একটা ফান্ডে চাই আছো আমি দেখিছেনে নিপনৰ যেটো ফান্ড সেই ফান্ডটোত এক্সপেন্স ৰেশিও হৈছে এনেকে লিখা থাকিব এক্সপেন্স ৰেশিও 0.68% 0.68% অৰ অৰ্থ হৈছে এবছৰত প্ৰতি 100 টকাত 68 পইচাৰ আপুনি এক্সপেন্স ৰেশিও দিব লাগিব মনত ৰাখিব এক্সপেন্স ৰেশিও প্ৰতি দিনে হিচাপ হয় প্ৰতি দিনে মানে আপোনাৰ যেটো 68 পইচা তাক 365 ৰে ডিভাইড কৰা হয় আৰু 365 ৰে ডিভাইড কৰি আপোনাৰ টোটাল ভ্যালুৰ লগত মাল্টিপ্লিকেশন কৰা হয় তাৰ জৰিয়তে আপোনাৰ দিনটোৰ কিমান এক্সপেন্স ৰেশিও হয় হেতু ওলাই যাব গতিকে এতিয়া আমি চাও আহক মিউচুৱেল ফাণ্ডক আমি বেলেগ কিবা ভাগত বিভক্ত কৰিব পাৰো নেকি প্ৰথমতে আমি মিউচুৱেল ফাণ্ডক বিভক্ত কৰিব বিচাৰিছো ডিস্ট্ৰিবিউচনৰ ওপৰত ভিত্তি কৰি মিউচুৱেল ফাণ্ড দুই ধৰণে ডিস্ট্ৰিবিউট কৰা হয় এটা হৈছে ডাইৰেক্ট ডিস্ট্ৰিবিউচন আৰু অন্যটো হৈছে ৰেগুলাৰ ডিস্ট্ৰিবিউচন বুলি কয় ৰেগুলাৰ ডিস্ট্ৰিবিউচন যেনেকৈ আমাৰ LICৰ ক্ষেত্ৰত হয় এজেন্টে আহি আপোনাক মিউচুৱেল ফাণ্ড দিয়ে বা বেংকে আপোনাক মিউচুৱেল ফাণ্ড দিয়ে এইবিলাক হৈছে ৰেগুলাৰ ডিস্ট্ৰিবিউচন বা ৰেগুলাৰ ফাণ্ড ঠিক আছে এতিয়া চাও আহক দুইটাতে কি ডিফাৰেন্স আছে ৰেগুলাৰ আৰু ডাইৰেক্ট আমি অলপ আগৰ পৰা যেটো এক্সাম্পল লৈছিলো নিপন ইণ্ডিয়া লাৰ্জ কেপ ফাণ্ড হেতুৰে আমি এক্সাম্পল লম এটা চাওক ৰেগুলাৰ আৰু ডাইৰেক্ট দুটা অপচন দেখিবলৈ পাইছে নে ইয়াতে এটা চাওক ৰেগুলাৰ আৰু ডাইৰেক্ট এই দুটা অপচন ইয়াতে দেখিবলৈ পাব এতিয়া প্ৰথম যেটো গ্ৰোথ ৰেগুলাৰ ফাণ্ড হয় হেতুত এক্সপেন্স ৰেশিওটো চাওকচোন এবাৰ এটো মানি কন্ট্ৰোল ওয়েবসাইট হয় মানি কন্ট্ৰোল ওয়েবসাইটত আমি চাই আছো বৰ্তমান এটো চাওক এক্সপেন্স ৰেশিওটো 1.61% মনত ৰাখিব আৰু হে একেটা ফাণ্ডৰ যদি আমি ডাইৰেক্ট ফাণ্ডটো লওঁ ইয়াতে চাওক এক্সপেন্স ৰেশিওটো হল 0.74% ইয়াতে চাওকচোন আপুনি নিজে ডিফাৰেন্সটো কিমান এটো হৈছে ডাইৰেক্ট ফাণ্ড ইয়াৰে এক্সপেন্স ৰেশিও হৈছে 0.74% আৰু এটো হৈছে ৰেগুলাৰ ফাণ্ড ইয়াৰে এক্সপেন্স ৰেশিও হৈছে 1.61% তাৰ অৰ্থ হৈছে আপুনি যদি এটা ৰেগুলাৰ ফাণ্ড লয় তেনেহলে আপুনি বেছি পৰিমাণে এক্সপেন্স ৰেশিও পে কৰিব লাগিব এক্সপেন্স ৰেশিও বেছিকৈ পে কৰাৰ অৰ্থ হ'ল আপোনাৰ ৰিটাৰ্ণ কম হ'ব ৰেগুলাৰ ফাণ্ডৰ ক্ষেত্ৰত ডাইৰেক্ট ফাণ্ডতকৈ আপোনাৰ কম ৰিটাৰ্ণ আহিব তো এটা কথা বুজিব পাৰিলে নে যে ডাইৰেক্ট ফাণ্ড কেনেকৈ চিনি পাব ডাইৰেক্ট ফাণ্ড চিনি পোৱাৰ উপায়টো হৈছে ডাইৰেক্ট ফাণ্ডৰ নামটো ডাইৰেক্ট ফাণ্ড বুলি লিখা থাকিব আমি অলপ আগতে যেনেকৈ চাইছিলো IND মানে যে চাইছিলো এটো চাওক নিপন ইণ্ডিয়া লাৰ্জ কেপ ফাণ্ড ডাইৰেক্ট গ্ৰোথ লিখা আছে ইয়াতে ডাইৰেক্ট ফাণ্ডৰ ক্ষেত্ৰতে ডাইৰেক্ট লিখা থাকিব আৰু ৰেগুলাৰ ফাণ্ডৰ ক্ষেত্ৰত কিন্তু ৰেগুলাৰ লিখা নাথাকিবও পাৰে গতিকে হেতু ধ্যান ৰাখিব এতিয়া অন্য এটা ভাবে আমি দুটা টাইপত মিউচুৱেল ফাণ্ড বিলাকক ভাগ কৰো হক প্ৰথম ভাগটো হৈছে গ্ৰোথ ফাণ্ড আৰু দ্বিতীয়টো হৈছে IDCW ফাণ্ড গ্ৰোথ ফাণ্ডৰ অৰ্থটো হৈছে আপোনাৰ যেটো বছৰেকৰ সুত আপুনি অৰ্জন কৰিব যেটো ইন্টাৰেষ্ট আপুনি অৰ্জন কৰিব সেই ইন্টাৰেষ্টৰ ওপৰতো অহা বছৰত আপুনি ইন্টাৰেষ্ট পাবলৈ সক্ষম হ'ব কিন্তু যেটো IDCW প্লান হয় হেতু হৈছে ইনকাম ডিস্ট্ৰিবিউচন কাম ক্যাপিটাল উইথড্ৰল ফাণ্ড IDCW বুলি কয় চমুকৈ সেই ক্ষেত্ৰত কি হ'ব আপুনি যদি এটা ফাণ্ড লয় তেনেহলে আপোনাৰ বছৰটোৰ যেটো ইন্টাৰেষ্ট হ'ব আপুনি যেটো ইন্টাৰেষ্ট আৰ্ন কৰিব হেতু আপোনাক এজ এ ডিভিডেন্ড আপোনাৰ বেংক একাউণ্টত পে কৰি দিয়া হ'ব তাৰ অৰ্থ হৈছে কম্পাউণ্ডিং IDCW ফাণ্ডৰ ক্ষেত্ৰত নহব আৰু যেটো গ্ৰোথ ফাণ্ড তাৰ ওপৰত আপোনাৰ কম্পাউণ্ডিংৰ ইফেক্ট খুব ভালদৰে আহিব এটো কেনেকৈ চিনি পাব যে কোনটো IDCW ফাণ্ড আৰু কোনটো গ্ৰোথ ফাণ্ড হেতু আপুনি ফাণ্ডৰ নামতে গম পাব দেখিছেনে এটো ডাইৰেক্ট গ্ৰোথ ফাণ্ড হয় এই গ্ৰোথ শব্দটো আছে তাৰ মানে এটা গ্ৰোথ ফাণ্ড হয় যদি IDCW আমি এক্সাম্পল ক'বলৈ যাওঁ তেনেহলে এয়া চাওক নিপন ইণ্ডিয়া লাৰ্জ কেপ ফাণ্ডৰ এইটো IDCW প্লান হয় ইয়াতে লিখা আছে চাওক IDCW
গতিকে এনেদৰে আপোনালোকে চিনাক্ত কৰিব পাৰিব কোনটো IDCW হয় আৰু কোনটো গ্ৰোথ ফাণ্ড হয় এতিয়া এটা এক্সাম্পল লওঁ আহক গ্ৰোথ ফাণ্ডে কেনেকৈ কাম কৰিব ধৰক আপুনি 10,000 টকা ইনভেষ্ট কৰিলে মিউচুৱেল ফাণ্ডত 2023 চনত আৰু 2023 বছৰটোত মিউচুৱেল ফাণ্ডত আপোনাৰ ইন্টাৰেষ্ট আহিলে 10% 10,000 টকাৰ 10% 1,000 টকা গতিকে অহা 2024 বৰ্ষটোৰ কাৰণে আপোনাৰ সম্পূৰ্ণ মূলধন কিমান হ'বগৈ আপোনাৰ মূলধন 10,000 আৰু 1,000 টকাৰ যেটো ফুট আপুনি পালে 11,000 টকা সেই 11,000 টকাটো 2024 বৰ্ষৰ কাৰণে আপোনাৰ মূলধন হিচাপে হ'ব তেনে ক্ষেত্ৰত আপুনি যদি IDCW প্লান লয় তেনেহলে আপোনাৰ সেই 1,000 টকাটো বেংক একাউণ্টলৈ ঘূৰি গুচি আহিব আৰু আকৌ আপোনাৰ মূলধন কিমান থাকি যাব 10,000 টকা পুনৰ 2024 বৰ্ষত আপুনি সেই 10,000 টকাৰ ওপৰতে ইন্টাৰেষ্ট আৰ্ন কৰিব আমি কম্পাউণ্ডিংৰ এফেক্ট এবাৰ চাওঁ আহক ৱেবছাইট খুলি লৈছো চাওক SIP ক্যালকুলেটৰ বুলি ইয়াতে আমি এটা 1,000 টকা আমি ধৰক 1,000 টকা এটা SIP আমি কৰিছো আৰু আমাৰ এক্সপেক্টেড ৰিটাৰ্ণ আমি ধৰিছো 12% মডাৰেট হয় 12% সাধাৰণতে 12% ৰ ৰিটাৰ্ণ আহি যায় আৰু যদি আমি 10 বছৰৰ কাৰণে আমি ধৰক SIP কৰিছো বুলি ধৰিলো ইনফ্লেচন আমি বৰ্তমান এডজাস্ট কৰা নাই ক্যালকুলেট কৰি চাওঁ আহক এটা দেখিছেনে এক্সপেক্টেড এমাউন্ট আপুনি কিমান মান পোৱাৰ আশা আছে 2,32,339 টকা আমি কিমান টকা ইনভেষ্ট কৰিলো 1,20,000 টকা আৰু ওয়েলথ গেইন কিমান হ'ল প্ৰায় 1,10,000 1,12,000 টকা আমাৰ ওয়েলথ গেইন হ'ল কিন্তু আসল খেলটো আছে এই লিষ্টখন চাওঁ আহক আমি 10 বছৰৰ কাৰণে যেটা কৰিছিলো সেই ক্ষেত্ৰত দেখিছেনে 2,30,000 টকা আমাৰ ফিউচাৰ ভ্যালু 10 বছৰ পাছত আছিল কিন্তু সেই একেটা যদি আমি 12 বছৰলৈ যাওঁ 2,30,000 পৰা সিধা 3,20,000 হৈ যায় মাত্ৰ 2 বছৰৰ ভিতৰত আৰু যদি আমি 10 বছৰৰ পৰা 5 বছৰ এটা বঢ়াওঁ 15 বছৰ কৰো তেনেহলে 5 লাখ হৈ যায় মানে দুগুণতকৈ বেছি হৈ যায় এই কেনেকৈ সম্ভৱ এয়া হৈছে কম্পাউণ্ডিংৰ কাৰণে কাৰণ আপোনাৰ ইনভেষ্টমেন্ট এমাউন্টৰ ওপৰত যি সুদ পাইছে সুতৰ ওপৰত আপুনি সুদ অৰ্জন কৰিবলৈ সক্ষম হৈছে আগতে স্কুলত যেতিয়া পঢ়িছিল তেতিয়া চক্ৰবৃদ্ধি সুতৰ যেটো কনসেপ্ট আছিল যে এই কনসেপ্টটো ইয়াতে এপ্লাই হয় নিজে চাওক আপুনি 10 বছৰত পাব 2.5 লাখ টকা কিন্তু আৰু যদি 10 বছৰ ৰৈ দিয়ে আপুনি পাব প্ৰায় 10 লাখ টকা ই কেনেকৈ সম্ভৱ কেৱল কম্পাউণ্ডিংৰ দ্বাৰা ই সম্ভৱ পুনৰবাৰ কৈ থৈছো মিউচুৱেল ফাণ্ড যদি কৰিব বিচাৰিছে শৰ্ট টাৰ্ম 2 বছৰ 3 বছৰৰ কাৰণে মমতে মিউচুৱেল ফাণ্ড নাচাব মিউচুৱেল ফাণ্ড আপুনি যদি কৰিব বিচাৰিছে লং টাৰ্মৰ কাৰণে চাওক 10 বছৰ অন্তত হ'ব লাগে মিউচুৱেল ফাণ্ডৰ কাৰণে গতিকে ভিডিওটোৰ প্ৰথম খণ্ডটো আজি আমি ইমানটা সামৰণি মাৰিছো ইয়াৰ পিছৰ ভিডিওটো সম্ভৱ খণ্ড 2 হ'ব কাৰণ মই একেধাৰে কৰিবলৈ বিচাৰো বস্তুখিনি গতিকে আজি ভিডিওৰ পৰা বিদায় ল'ব বিচাৰিছো আপোনালোকৰ পৰা যদি আপোনালোকে কিবা বুজিব পাৰিলে তেনেহলে ভিডিওটো লাইক কৰিব পেজটো ফলো কৰি ল'ব আৰু পেজটো লাইক কৰিব তলত কমেন্ট কৰিব কিবা যদি বুজিব পৰা নাই আপোনালোকে যদি আৰু কিবা জানিবলৈ বিচাৰে তেনেহলে মই আপোনালোকক আৰু ডিটেইলত বুজাই দিবলৈ চেষ্টা কৰিম তেনেহলে আজিলৈ বিদায় দিয়ক নমস্কাৰ